ঘৰলৈ গৈ আপোনালোকে পাহৰি নাযাব মা। তেনেকৈ কিয় কৈছা? মন গ'লেই আমালৈ ফোন কৰিবা আৰু আমাৰ ঘৰলৈ গুচি যাব। যাবলৈতে মন যায়েই, কিন্তু মই ক'ৰবালৈ গ'লে ছাৰে বেয়া পায়, সেইকাৰণে ছাৰক এৰি মই ক'তোৱেই নাযাওঁ। কিয়? ৰোৱা, কি হ'ল, কোনে ফোন কৰিছে? আৰে তুমি মোক কোৱা, তোমাৰ পৰা মই কোনো হেল্প বিচৰা নাই। মনত ৰাখিব, বাবলু মোৰো ল'ৰা হয়, আৰু আমাৰ দুটাৰ প্ৰব্লেমৰ কাৰণে যদি তাৰ কিবা এটা হ'বলৈ হয় নহয়, মই তোমাক কেতিয়াও ক্ষমা নকৰিম। গতিকে প্লিজ, কি হৈছে মোক কোৱা।